মাতৰলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো খবৰ মস্কোত ইউক্ৰেনৰ শিশু প্ৰতিবাদকাৰী গ্ৰেপ্তাৰ কৰা হ'ল যুদ্ধৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল কেবা গৰাকীও শিশুৱে শিশুকেইটিক মস্কো আৰক্ষীয়ে নিক্ষেপ কৰিছে কাৰাগাৰলৈ ইউক্ৰেনৰ বিদেশ মন্ত্ৰণালয়ে জনাইছে এই তথ্য এই মুহূৰ্তৰ এটা খবৰ মস্কোত ইউক্ৰেনৰ শিশু প্ৰতিবাদকাৰী গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকে ইউক্ৰেনৰ বিৰুদ্ধে যি যুদ্ধ তাৰে প্ৰতিবাদ কৰিছিল যুদ্ধৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰিছিল এই শিশুসকলে তাত কেইবাগৰাকীও শিশু আছিল কিন্তু শিশুকেইটিক মস্কো আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছে ইউক্ৰেনৰ বিদেশ মন্ত্ৰণালয়ে জনাইছে এই তথ্য পুনৰ জনাইছো এফালে যদি ভয়াৱহ আক্ৰমণ চলিছে ইউক্ৰেইনত ঠায়ে ঠায়ে যিহেতু ইউক্ৰেইনত এতিয়া ভয়াৱহভাৱে আক্ৰমণ চলিছে তাৰ মাজত এই খবৰ এই কণ কণ শিশুসকলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু এই কণ কণ শিশুসকলক মস্কো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছে তেওঁলোকে যুদ্ধৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰিছিল আৰু শিশুসকলে যুদ্ধৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল আৰু এই প্ৰতিবাদকাৰী এই কণ কণ শিশুসকলক ইতিমধ্যে মস্কো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল কেইবাটিও কণ কণ শিশু আছে তেওঁলোকে প্ৰতিবাদ কৰিছিল আৰু তেওঁলোকৰ দুখ এটাই যে তেওঁলোকে যুদ্ধৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল তেওঁলোকক মস্কো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছিল কিয়েভৰ পৰা সাধাৰণ লোকৰ পলায়ন কিয়েভ ৰেল ষ্টেচনত সহস্ৰাধিক লোকৰ ভিৰ ৰাজধানী চহৰ এৰি পলায়ন কৰাৰ চেষ্টা সাধাৰণ লোকৰ কিয়েভত ৰুছ সেনাৰ ভয়ংকৰ আক্ৰমণ আক্ৰমণৰ পিছতেই চহৰখনত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পুনৰ কৈছো কিয়েভৰ পৰা সাধাৰণ লোকে পলায়ন কৰিছে কিয়েভ ৰেল ষ্টেচনত সহস্ৰাধিক লোকৰ ভিৰ হৈছে ৰাজধানী চহৰ এৰি সাধাৰণ লোকসকলে পলায়ন কৰিছে ইতিমধ্যে কিয়েভ এৰাৰ বাবে নিৰ্দেশনা বা সতৰ্কতা বাণী শুনাই দিয়া হৈছিল যাতে কিয়েভ ত্যাগ কৰে বিশেষকৈ ভাৰতীয়সকলেও যাতে কিয়েভ ত্যাগ কৰে কাৰণ কিয়েভ দখলৰ এতিয়া চেষ্টা আৰু কিয়েভ দখলৰ দিশে আগবাঢ়িছে ৰুছ সেনা গতিকে তেনে অৱস্থাত কিয়েভত থকা যিসকল সাধাৰণ নাগৰিক তেওঁলোকে সেই স্থানৰ পৰা পলায়ন কৰিছে আৰু ৰুছ সেনাই ভয়ংকৰ আক্ৰমণ কিয়েভত কৰিছে কাৰণ পুনৰ কৈছো যে কিয়েভ দখলৰ দিশে এতিয়া ৰুছ সেনা কিয়েভ ৰেল ষ্টেচনত এতিয়া সহস্ৰাধিক লোকে ভিৰ কৰিছে তেওঁলোকে কিয়েভ এৰি পলায়ন কৰিছে সাধাৰণ ৰাইজসকলে কিয়েভত ৰুছ সেনাই ভয়ংকৰভাৱে আক্ৰমণ কৰিছে আক্ৰমণৰ পিছতে চহৰখনত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইফালে যিহেতু চৰকাৰৰ ফালৰ পৰা কিয়েভত কোৱা হৈছিলে যে তেওঁলোকে য'তেই আছে ত'তে সাৱধানে থাকক বাহিৰলৈ নোলাব কিন্তু তেনে পৰিপ্ৰেক্ষিতত এতিয়া কিয়েভ দখলৰ দিশে যেতিয়া ৰুছ সেনা আগবাঢ়িছে যথেষ্ট তেওঁলোক আতংকিত হৈ পৰিছে আতংকিত হৈ এয়া ওলাই আহিছে তেওঁলোকে আৰু ষ্টেচনসমূহত দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে আৰু পুনৰ এবাৰ কৈছো ৰুছ সেনাই কিয়েভত আক্ৰমণ কৰিছে কিয়েভ দখলৰ দিশে আগবাঢ়িছে ৰুছ সেনা খাৰ্কিভ চহৰৰ মাজমজিয়াত প্ৰচণ্ড বিস্ফোৰণ ৰকেটেৰে আক্ৰমণ খাৰ্কিভ চহৰ খাৰ্কিভত ইটোৰ পিছত সিটোকৈ বিস্ফোৰণ ৰুছ সেনাৰ কেইবাটাও অট্টালিকাৰ ভয়াৱহ বিস্ফোৰণ ঘটিছে খাৰ্কিভৰ ৰাজপথত বিস্ফোৰিত এখন অইল টেংকাৰ ৰাজপথত দপদপকৈ জ্বলি উঠিছে তেল ভৰ্তি টেংকাৰখন পুনৰ কৈছো যে ইফালে যদি কিয়েভ দখলৰ দিশে আগবাঢ়িছে এফালে খাৰ্কিভ চহৰৰ মাজমজিয়াত প্ৰচণ্ড বিস্ফোৰণৰ শব্দ ৰকেটেৰে আক্ৰমণ কৰিছে খাৰ্কিভ চহৰ খাৰ্কিভত ইটোৰ পিছত সিটোকৈ বিস্ফোৰণ কৰিছে ৰুছ সেনাই কেইবাটাও অট্টালিকা ভয়াৱহ বিস্ফোৰণ ঘটিছে খাৰ্কিভৰ ৰাজপথত বিস্ফোৰিত হৈছে এখন অইল টেংকাৰ দপ দপকৈ জ্বলি উঠিছে তেল ভৰ্তি টেংকাৰখন খাৰ্কিভৰ আৰক্ষী ভৱনতো আক্ৰমণ আৰক্ষী ভৱনৰ ওপৰৰ মহলাৰ ধ্বংস ৰুছ সেনাই ইটোৰ পিছত সিটো অট্টালিকাত কৰিছে আক্ৰমণ আনহাতে খাৰ্কিভত 21 জন লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে কেইবাটাও বিস্ফোৰণত কঁপিছে খাৰ্কিভ চহৰ পুনৰ কৈছো খাৰ্কিভত আৰক্ষী ভৱনত আক্ৰমণ আৰক্ষী ভৱনৰ ওপৰৰ মহলা ধ্বংস ৰুছ সেনাই ইটোৰ পিছত সিটো অট্টালিকাত কৰিছে আক্ৰমণ আনহাতে খাৰ্কিভত 21 জন লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে কেইবাটাও বিস্ফোৰণত কঁপিছে খাৰ্কিভ চহৰ ইউক্ৰেইনৰ খাৰচনতো ৰুছ সেনাৰ আক্ৰমণ আক্ৰমণত কথমপি প্ৰাণ ৰক্ষা পৰিছে ইউক্ৰেইনৰ এগৰাকী ফটো সাংবাদিকৰ ভয়ংকৰ গোলাবৰ্ষণৰ দৃশ্য বন্দী কৰাৰ সময়তে এই অঘটনটো সংঘটিত হয় আমি দেখুৱাম দৃশ্যসমূহ যিহেতু আমি দেখুৱাই গৈছোঁ আৰু এয়া এটা খাৰ্কিভৰ অট্টালিকা য'ত আমি দেখুৱালোঁ যে কেনেধৰণে ধ্বংসস্তূপত পৰিণত হৈছে ওপৰ মহলা ঠিক তেনেধৰণে আমি জনাই গৈছোঁ যে খাৰচন যিহেতু খাৰচনতো ৰুছ সেনাই আক্ৰমণ কৰিছে তাত এগৰাকী ফটো সাংবাদিকৰ
কোনো মতে তেওঁৰ প্ৰাণ ৰক্ষা পৰিছে তেওঁ সেই ভয়ংকৰ দৃশ্য কেমেৰাত বন্দী কৰিছিল এগৰাকী ফটো সাংবাদিকৰ প্ৰাণ ৰক্ষা পৰিছে ইউক্ৰেনৰ খাৰছনত ৰুছেনে আক্ৰমণ কৰা সময়তে তেওঁ যেহেতু কেমেৰাত বন্দী কৰিছিল সেই ভয়ংকৰ দৃশ্য আৰু কথমপি তেওঁৰ প্ৰাণ ৰক্ষা পৰিছে ভয়ংকৰ গোলাবৰ্ষণ ইউক্ৰেনৰ খাৰছনত ৰুছেনে আক্ৰমণ কৰিছে আৰু ইতিমধ্যে আমি কৈছোঁ যে এখনৰ পিছত সিখনকৈ চহৰ দখল কৰিছে ৰুছ সেনাই তাৰ ভিতৰত কিয়েভৰ দখলৰ দিশে ইতিমধ্যে আগবাঢ়িছে কিয়েভৰ পৰিস্থিতি আমি দেখুৱাইছোঁ ৰাইজ কেনেকৈ সাধাৰণ ৰাইজ কেনেকৈ আতংকিত হৈ পৰিছে ৰেল ষ্টেচনত তেওঁলোকে ভিৰ কৰিছে দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে কিয়েভ ত্যাগ কৰিছে ঠিক তেনেধৰণে খাৰছনৰ আক্ৰমণৰ কথাও আমি কৈছোঁ প্ৰচণ্ড বিস্ফোৰণ খাৰছনতো খাৰকিভত কেনেকৈ এটা প্ৰকাণ্ড অট্টালিকাৰ ওপৰ মহলা ধ্বংসস্তূপত পৰিণত হৈছে গতিকে এনেধৰণে এতিয়া দখল কৰিছে ৰুছ সেনাই ইউক্ৰেইনৰ বিভিন্ন প্ৰান্তত বিভিন্ন অঞ্চল বিভিন্ন চহৰ ইতিমধ্যে ধ্বংস কৰিছে আৰু বিশেষকৈ ৰাজধানী চহৰ কিয়েভ দখলৰ দিশে এতিয়া আগবাঢ়িছে ৰুছ সেনা ভাৰতত ৰাছিয়াৰ ৰাষ্ট্ৰদূতৰ সংবাদমেল আজি দিনৰ এক বজাত অনলাইন যোগে সেই সংবাদমেল সম্বোধন কৰে মঙলবাৰে ইউক্ৰেইনত এগৰাকী ভাৰতীয় নিহত হোৱাৰ পিছতে ৰাছিয়াৰ প্ৰথমটো সংবাদমেল ভাৰতত ৰাছিয়াৰ ৰাষ্ট্ৰদূতৰ সংবাদমেল ৰাছিয়াৰ ৰাষ্ট্ৰদূত ডেনিছ এলিপভৰ সংবাদমেল ভাৰতীয়সকলক সুৰক্ষাৰ বাবে আমি সকলো কৰিম ইউক্ৰেইন নাগৰিক আমাৰ লক্ষ্য নাছিল বা নহয় ৰাষ্ট্ৰদূতে ইতিমধ্যে সেই সন্দৰ্ভত কৈছে অসামৰিক ভৱন ৰাছিয়াৰ লক্ষ্য নহয় সংবাদ মাধ্যমৰ তৰফৰ পৰা যিসমূহ প্ৰশ্ন কৰা হৈছিল ৰাষ্ট্ৰদূতগৰাকীক সেই প্ৰশ্নসমূহৰ উত্তৰ ৰাষ্ট্ৰদূতগৰাকীয়ে দিছিল ভাৰতৰ ৰাছিয়াৰ ৰাষ্ট্ৰদূতৰ অনলাইন যোগে তেওঁ এক সংবাদমেলৰ আয়োজন কৰে ডেনিছ এলিপভই সেই সংবাদমেলত সাংবাদিকসকলে কৰা প্ৰশ্নৰ উত্তৰ তেওঁ দিছিল আৰু তাৰ ভিতৰত তেওঁ কৈছিল যে ভাৰতৰ সৈতে তেওঁৰ সম্পৰ্কৰ কথা কৈছিল আৰু ভাৰতৰ সৈতে ৰাছিয়াৰ সম্পৰ্কৰ কথা কৈছিল ভাৰতীয়সকলৰ সুৰক্ষাৰ বাবে যিকোনো কৰিব এনেধৰণে উল্লেখ কৰিছিল আৰু লগতে কৈছিল যে ইউক্ৰেইনৰ নাগৰিকসকল ৰাছিয়াৰ লক্ষ্য নহয় ইউক্ৰেইনৰ ডনেস্কৰ প্ৰচণ্ড যুদ্ধ ডনেস্কৰ প্ৰচণ্ড বোমাবৰ্ষণৰ চাৰিজনৰ মৃত্যু হৈছে ত্ৰিশজনকৈ লোক আহত হৈছে ইটোৰ পাছত সিটোকৈ আমাৰ হাতত আহি পৰিছে খবৰ ইউক্ৰেইনৰ ডনেস্কতো প্ৰচণ্ড যুদ্ধ চলিছে ডনেস্কত প্ৰচণ্ড বোমাবৰ্ষণ চলিছে বোমাবৰ্ষণৰ চাৰিজনৰ মৃত্যু হৈছে আৰু ত্ৰিশজনকৈ লোক আহত হৈছে ইফালে কিয়েভত ৰুছ বায়ুসেনাৰ সতৰ্কবাণী কিয়েভত আকাশ মাৰ্গেৰে আক্ৰমণৰ সতৰ্কবাণী আৱাসীসকলক নিকটৱৰ্তী সুৰক্ষিত স্থানলৈ স্থানান্তৰৰ নিৰ্দেশ দিয়া হৈছে ডেনিপ্ৰ অঞ্চলত সতৰ্কতা বাণী জাৰি কৰা হৈছে খাৰকিভ মিলিটাৰী একাডেমীত ৰুছ সেনাৰ আক্ৰমণ ৰকেটেৰে আক্ৰমণ মিলিটাৰী একাডেমী জিটমেৰেট মেটাৰনিটি হোম ধ্বংস কৰিছে পুনৰ কৈছো যে কিয়েভত ৰুছ বায়ুসেনাৰ সতৰ্কবাণী ইতিমধ্যে আমি জনাই গৈছো যে কিয়েভ দখলৰ দিশে আগবাঢ়িছে ৰুছ সেনা আৰু সেই এই মুহূৰ্তত ৰুছ সেনাই এই কথাও সতৰ্ক কৰি দিছে বা সতৰ্কবাণী দিছে যে কিয়েভত বায়ুসেনাই আকাশ মাৰ্গেৰে যিহেতু আক্ৰমণ কৰিব আৱাসীসকলক নিকটৱৰ্তী সুৰক্ষিত স্থানলৈ যাবলৈ নিৰ্দেশ দিয়া হৈছে ডিনিপ্ৰ অঞ্চলত সতৰ্কতা বাণী জাৰি কৰা হৈছে খাৰকিভ মিলিটাৰী একাডেমীত ৰুছ সেনাই আক্ৰমণ কৰে ৰকেটৰ আক্ৰমণ মিলিটাৰী একাডেমীত জিটমেৰেট মেটাৰনিটি হোমসমূহ ধ্বংস হয়